সোণাৰী সুৰুজনগৰৰ বৰনামঘৰত ভাওনা প্ৰদৰ্শন। পঞ্চদশ শতিকাত ধৰ্মৰ নামত অসমৰ ধৰ্মীয় আকাশ অনাচাৰ, কুসংস্কাৰ, অন্ধবিশ্বাস, সাম্প্ৰদায়িক অস্পৃশ্যতা, জাতি বৰ্ণ উচ্চ নিজ ভেদাভেদেৰে আৱৰি ধৰাৰ সময়তে পবিত্ৰ অসম ভূমিত কৃষ্ট অংশে অৱতাৰ ল'লে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে। সেই সময়তে সমগ্ৰ ভাৰতবৰ্ষত আলোড়নৰ সৃষ্টি কৰা বৈষ্ণৱবাদৰ ভাৱধাৰা গুৰুজনাই অসম প্ৰান্তলৈ বোৱাই আনিলে। তেৰাই ভাগৱত, উপনিষদ, গীতা আদিৰ সাৰ বিলাই ধৰ্মৰ নামত তমসাবিত্য হোৱা জনমানসত এক শৰণ হৰিনাম ধৰ্মৰ যোগেদি আলোক বিলালে। ভকতি কৰিয়া মুকুতি লভিয়া, বৈকুণ্ঠে সুখে চলয়, এই বাণীৰে সমস্তকে মাতি আনি একত্ৰিত কৰি বিশ্ব বিশুদ্ধ যুটীয়া মঞ্চ নামঘৰ প্ৰতিষ্ঠা কৰি অসমীয়া মহাজাতি গঠনৰ বুনিয়াদ ৰচনা কৰিলে। অসমীয়া সমাজৰ বৈকুণ্ঠপুৰী সদৃশ নামঘৰক কেন্দ্ৰ কৰি লোকসংগ কৰিলে, লোক সমস্ত স্থিতিৰ বাবে লোকৰঞ্জনৰ ব্যৱস্থা কৰিলে। তাৰ ফলশ্ৰুতিতেই সৃষ্টি হ'ল গুৰুজনাৰ অনবদ্য অৱদান ভাওনা। আজি সুৰুজনগৰ এঘৰ জ্ঞাতিয়ে আগবঢ়োৱা গুৰুজনাৰ অনবদ্য সৃষ্টিৰ ভাওনাভাগ সুৰুজনগৰ বৰনামঘৰত উপস্থাপন কৰা হয়। শংকৰ গুৰু মাধৱ গুৰু দুজনাৰ অপূৰ্ব সৃষ্টি ভাওনা এভাগ শিৱসাগৰ জিলাৰ চামগুৰি শংকধ্বনি নাট্যগোষ্ঠীক ভাওনা প্ৰদৰ্শন কৰিবলৈ নিমন্ত্ৰণ জনাইছিল, আৰু সেই নিমন্ত্ৰণ ৰক্ষা কৰি আজি সোণাৰী সুৰুজনগৰ নামঘৰত উপস্থাপন কৰা হৈছে শংকধ্বনিৰ দ্বাৰা ভাওনা প্ৰদৰ্শন নৃসিংহ অৱতাৰ। কাৰ্যসূচীৰে আমাৰ অনুষ্ঠান হৈছে। ইয়াতে দিনত নাম প্ৰসংগ আৰু এতিয়া সন্ধিয়ালৈ আমি গুৰুজনাৰ পূৰ্ব সৃষ্টি নৃসিংহ অৱতাৰ ভাওনা ভাগে প্ৰদৰ্শন হ'ব। আৰু ভাওনা প্ৰদৰ্শন কৰিবলৈ আমাৰ মাজলৈ আহিছে চামগুৰিৰ শংকৰধ্বনি নাট্যগোষ্ঠী। আমাৰ জ্ঞাতি সমাজৰ শশীধৰ গগৈ, পৰিয়াল গগৈ বহুদিনতেই তেখেতসকলে এই ভাওনাভাগী আগবঢ়াই থৈছিলে, আৰু বিভিন্ন পৰিস্থিতিৰ বাবে ভাওনাভাগী কৰি থোৱা হোৱা নাছিল। আজি বহুদিনৰ পিছত সময় সুবিধা উলিয়াই আজি পবিত্ৰ লক্ষী পূজাৰ দিনাই আমি ভাওনাভাগী ইয়াত অনুষ্ঠিত কৰিছোঁ। আৰু পুৰুষবাসী ৰাইজ ওতঃপ্ৰোতভাৱে জড়িত সকলোৱে একেহে আজি ভাওনা ভাগে সফল কৰাৰ চেষ্টা চলাইছে।